আকো বিতর্কত অসম লোকসেৱা আয়োগ রাকেশ পাল বাহিনীয়ে লগাই যোৱা কলঙ্কৰ ডাগৰ দৰে বৰ্তমান নালাগিলেও কিন্তু নিযুক্তিৰ নামত ব্যাপক খেলিমেলিৰ অভিযোগ উত্থাপন হৈছে পশুপালন আৰু পশু চিকিৎসা বিভাগৰ নিযুক্তিত বেমেজালি সনিয়ালত পশুপালন আৰু পশু চিকিৎসা বিভাগৰ নিযুক্তি পশুপালন আৰু পশু চিকিৎসা বিভাগত খালি হৈ থকা বিভিন্ন বৰ্গৰ 162 টা পদৰ বাবে যোৱা 22 জুলাইত বিজ্ঞাপন প্ৰকাশ পাইছিল অসম লোকসেৱা আয়োগে বিজ্ঞাপন প্ৰকাশ কৰি 18ৰ পৰা 21 নৱেম্বৰলৈ মৌখিক পৰীক্ষা অনুষ্ঠিত কৰিলে কিন্তু গুৰুত্বপূৰ্ণ কথাটো হ'ল এপিএছচিৰ নিয়ম অনুসৰিয়েই এপিএছচিয়ে প্ৰকাশ কৰা যিকোনো পদৰ বাবে 600তকৈ অধিক প্ৰাৰ্থী হলে লিখিত পৰীক্ষা অনুষ্ঠিত কৰিব লাগে এতিয়া এপিএছচিয়ে নিজে প্ৰস্তুত কৰা নিয়ম নিজে ভংগ কৰি লিখিত পৰীক্ষা অনুষ্ঠিত নকৰাকৈ মৌখিক পৰীক্ষা অনুষ্ঠিত কৰিলে যাৰ বাবে এপিএছচিৰ কাৰ্যত হতচকিত একাংশ কাষ চাপিছে আদালতৰ কো আছে আপোনাৰ যদি 500তকৈ অধিক কেণ্ডিডেট হয় আমাৰ কেণ্ডিডেট আছিল 621 জন তেওঁলোকে মাতিলে আমাৰ 621 জন কিন্তু এক্সাম পাতিব লাগিছিলে ৰিটেন আৰু ভাইবা কিন্তু তেওঁলোকে ৰিটেন নাপাতিলে তেওঁলোকে অকল ভাইবা পাতিলে এটা কথাটো হৈছে আপোনাৰ তেওঁলোকে নিজেই নিজৰ ৰুলছ কিয় ব্ৰেক কৰিলে আৰু নিজে ৰুলছ ব্ৰেক কৰি পেলাই তেওঁলোকে এখন ছিলেকশ্যন লিষ্ট মানে উলিয়াই দিলে য'ত আমি সন্তুষ্ট নহয় সেইটো কাৰণে আমি ন্যায়ালয়ৰ ওচৰত উচ্চ ন্যায়ালয়ৰ ওচৰত আমি ওচৰ চাপিছিলোঁ আপোনাৰ ষ্টে অৰ্ডাৰৰ কাৰণে তেওঁলোকে 21 ডিচেম্বৰলৈকে ষ্টে কৰাই দিছে আদালতৰ নিৰ্দেশ 21 ডিচেম্বৰলৈকে নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিব নোৱাৰিব এপিএছচিয়ে সমান্তৰালকৈ এপিএছচিৰ বাছনিত উঠা 162গৰাকী প্ৰাৰ্থী আহিব লাগিব আদালতলৈ দিব লাগিব শপতনামা এতিয়া বিষয়টো হ'ল 162টা পদৰ বাবে 695গৰাকী প্ৰাৰ্থীয়ে আবেদন জনাইছিল আৰু 621গৰাকী প্ৰাৰ্থী পৰীক্ষাত বহিবৰ বাবে অৰ্হতা সম্পন্ন বুলি বিবেচিত হৈছিল এই অৰ্হতা সম্পন্ন আবেদনকাৰীসকলৰ মাজৰ পৰা লিখিত পৰীক্ষা অনুষ্ঠিত কৰি উপযুক্ত প্ৰাৰ্থী বাছনি নকৰি পোনপটীয়াকৈ মৌখিক পৰীক্ষা অনুষ্ঠিত কৰাৰ ৰহস্য কি দ্বিতীয়তে নিযুক্তি প্ৰক্ৰিয়াত জনসাধাৰণৰ মাজত সন্দেহৰ উদ্ৰেক কৰাৰ অৰ্থ চৰকাৰৰ ওপৰত প্ৰশ্ন উত্থাপন কৰা নহ'বনে নিযুক্তিৰ স্বচ্ছতাত অস্বচ্ছতা নামৰ বিষয়টো আহি পৰা নাইনে ভিডিঅ' জাৰ্নেলিষ্ট কাকলি কাকতিৰ সৈতে প্ৰাঞ্জল বৰা ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দল